দেশৰ ৰাজধানীত অমিক্ৰনৰ ভুমুকি। দিল্লীত চিনাক্ত প্ৰথমজন অমিক্ৰন পজিটিভ। বিপদ এতিয়াও শেষ হোৱা নাই। ভেকচিন লৈ দেশবাসী সাজু হৈছে কোভিড নাইণ্টিনৰ সৈতে যুঁজিবলৈ। কিন্তু তেনে সময়তে নতুন বিপদ লৈ আহিছে কোভিডৰ অতি সংক্ৰামক ভেৰিয়েণ্ট অমিক্ৰনে। ইতিমধ্যে ইউকে আৰু আফ্ৰিকাত অমিক্ৰনে লগাইছে হাহাকাৰ। তাৰ মাজতে দেশবাসীলৈ আহিল আন এক উদ্বেগজনক খবৰ। দেশত অমিক্ৰনৰ আক্ৰান্তৰ সংখ্যা 5 জনলৈ বৃদ্ধি। দিল্লীত অমিক্ৰনৰ প্ৰথমটো কেছ। দেওবাৰে দিল্লীৰ স্বাস্থ্যমন্ত্ৰী চৈতেন্দ্ৰ জৈনে নিশ্চিত কৰে এই তথ্য। অমিক্ৰন পজিটিভ এই লোকজন কিছুদিন পূৰ্বে আহিছিল পূব আফ্ৰিকাৰ তানজানিয়াৰ পৰা। ইয়াৰ পাছত কোৱাৰেণ্টাইন অৱস্থাতেই তেওঁৰ দেহত ধৰা পৰে অমিক্ৰন পজিটিভ। সম্প্ৰতি লোকজনক LNJP হাস্পতালত ভৰ্তি কৰোৱা হৈছে। और 12 लोगों की जिनोम सीक्वेंस की प्रीलिमिनरी रिपोर्ट आ चुकी है, शुरुआती रिपोर्ट आ चुकी है। उसमें से 11 को नहीं ओमिक्रॉन नहीं है, नॉर्मल कोरोना है। और ओमिक्रॉन का पहला मामला दिल्ली में है, ये कह सकते हैं? हाँ, दिल्ली में पहला है और देश में शायद ये पांचवा कह सकते हैं। देखो, डर दिल्ली में एक आया है, 2 शायद कर्नाटक में है, 1 गुजरात में है। पूरे देश में शायद 5 केसेस अभी तक कन्फर्म हो चुके हैं और जितने भी केस हैं सारे विदेशों से ही आ रहे हैं और अफेक्टेड कंट्रीज से ही आ रहे हैं, ये बिल्कुल क्लियर है। দিল্লীত ধৰা পৰা এই লোকজনক লৈ দেশত অমিক্ৰনৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পালে 5 জনলৈ। ইয়াৰে মহাৰাষ্ট্ৰত 1 জন, গুজৰাটত 1 জন, কৰ্ণাটকত 2 জন আৰু দিল্লীত 1 জন। কমকৈ হলেও ঘনকৈ বাঢ়িবলৈ লোৱা এই অমিক্ৰন আক্ৰান্তৰ সংখ্যাই স্বাভাৱিকতেই চিন্তিত কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ক। তেনেস্থলত হিমাচল প্ৰদেশৰ তৎপৰতা। প্ৰাপ্তবয়স্কসকলৰ 100% ভেকচিনেশ্যনেৰে হিমাচল প্ৰদেশে দেখুৱাইছে নিদৰ্শন। ৰাজ্যখনৰ মুঠ 53,86,000 প্ৰাপ্তবয়স্ক লোকৰ টীকাকৰণ সম্পূৰ্ণ কৰি কোভিডেৰে যুঁজিবলৈ সাজু হৈছে ৰাজ্যখন। অমিক্ৰনৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ লগে লগে তৎপৰ হৈছে পুডুচেৰীও। কৰিলে সকলো শ্ৰেণীৰ লোকৰ বাবে ভেকচিনেশ্যন বাধ্যতামূলক। উত্তৰাখণ্ডয়ো লৈছে দৈনিক 25,000 পৰীক্ষাৰ লক্ষ্য। ঘোষণা মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ। ইয়াৰ মাজতে বিদেশৰ পৰা অহা বিমানৰ ক্ষেত্ৰত আৰু কিছু সাল সলনি কৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে কেন্দ্ৰীয় চৰকাৰে। অৱশ্যে সেয়া নিৰ্ভৰ কৰিব অমিক্ৰনৰ সংক্ৰমণৰ তীব্ৰতাৰ ওপৰত। নেশ্যনেল ডেস্ক, ND24। আপুনি চাই আছে ND24। সর্বশ্রেষ্ঠ নহয়, সর্বোত্তমৰ দৌৰা।